মায়ে গ্লাছ লৈ আহিছে দেখিছে গ্লাছত সেয়া মই ওলাই আছো মায়ে গ্লাছ লৈ বেগত ৰাখি থৈছে বোৱাৰীতকে শাহু একদম পুৰা ওপৰত আছে এতিয়া মা কওকচোন মই যে চুলিখিনি কাটিলো কেনেকুৱা লাগিছে ইমান ধুনীয়া লাগিছে চুলিখিনি বহুত ধুনীয়া লাগিছে দেই এবাৰহে চুলি কেইডাল হৈছে চাগে ন আৰু কল্পনা খুৰী আৰু শাহুমা ফটো আৰু কেমেৰাটো ধৰি আছে কল্পনা ডাৰ্লিঙে সকলো ইয়াতে ৰৈ আছো মায়ে সেয়া ফুল ভৰাই আছে যোৰহাটলৈ নিবলৈ ইফালে আমাৰ মোৰ মিষ্টাৰে গালি দিয়ে বোলে জেগা নাইকিয়া হৈ গৈছে আৰু কিমান ফুল ৰোওঁ আৰু কিমান ফুল ৰোওঁ বোলে উপায় নাই তথাপি ফুল নিবলৈ দেউতাই কিয় হাঁহি আছা কিয় হাঁহি আছা দেউতাই মাক কয় মানে তই পাগল হৈ তই সদায় ফুলে মায়ে ৰাতিপুৱা 4টা বজাত উঠি ফুলত লাগে মোক ফুলৰ 5টা বজাতে আমাৰ ঘৰ উৎপাত লাগি যায় ৰাতি 12টা বজাত ফুলৰ পানী দিয়ে ৰাতিপুৱা 4টা বজাত ফুল ৰোৱে এনেকুৱা হৈ থাকে আমাৰ ঘৰত এইটো খালে এতিয়া ঘৰলৈ নিবলৈ মালে মালে তাৰপিছত এতিয়া আমি ভাত বাহিনী দিয়ে আৰু ভাত খাম আৰু তোমাৰ অৱস্থা নাইকিয়া হৈ আছে অঁ কল্পনা খুৰী অকণমান ফেনৰ তলে বহি লওক হ বা ফটো চাই চাই তত নাইকিয়া মানে মানুহ কালি চিলাইছিলো এইটো পাৰ্চ গতিকে মই বিৰণীক মৰম চিনচৰপাইটো দিছো এইটো মৰমৰ যোনটা দিছো চাদৰৰ পাৰি চাদৰৰ পাৰি মোৰ মানে কি চাদৰৰ পাৰি মই ইয়াত পাৰ্চ চিলাইছো মই মানে এই পালাক দিয়া নাই গতিকে পাৰ্চ আৰু ঘৰতো বেগ চিলাই দিছো গতিকে মই এই বস্তুবিলাক মই কামত মই ভাবিলো সেইকাৰণে এই মুহূৰ্ততো আপোনালোকক দেখুৱাওঁ মায়ে পাৰ্চ চিলাই পেলাই যিহেতু দিছে আৰু মাৰটো চাওক এইটো মা নিজলৈ চিলোৱা পাৰ্চ আছে এইটো লৈ আহিছে আৰু আমাৰ এতিয়া যোৰহাট যাবৰ সময় প্ৰায় পাইছেহি সেইকাৰণে টাইমটো চাই লওঁ 3টা বাজিছে আৰু লৰালৰি এতিয়া যাব লাগিব সেইকাৰণে ওলাই কৰি লওঁ তাৰপিছত সেই জাৰ্ণিটো আপোনালোকক দেখুৱাম চাই লওঁ আপুনি যে ইমান ধুনীয়াকে ষ্টাইল কৰি আছে ইমান ধুনীয়া হৈ থাকে কিয় বাৰু কওকচোন এই কেলে মই ধুনীয়া হৈ নাথাকিম কাৰণ মই যদি বুঢ়ী হৈ যাওঁ বোৱাৰীয়ে ক'ব এই বুঢ়ীজনী বোলে কোনেনো লগত নিয়ে আকৌ বোৱাৰীজনী যদি ধুনীয়া হৈ যায় মই বুঢ়ীজনী যদি লগত যদি যাওঁ
তেতিয়া বয়ো নিজৰ বেয়া লাগিব গতিকে মই ধুনিয়া হৈ থাকিব লাগিব এই কাৰণে মনটো সদায় ভাল কৰি ৰাখিব লাগিব মনটো সদায় ধুনিয়া কৰি ৰাখিব লাগিব আৰু লগতে মই বিয় নিউ এখন মৰম কল্পনা জনিক দিছো কল্পনা জনিক সকলোকে মিলাই দিছো এখন বিয়নিং নম কি দি মই অসমী মাংস কৰি দিছো বহুত ধুনীয়া লাগিছে দেই আপুনি নিজে হাতে বনোৱা কৰোনা নিৰা হাতে বনোৱা মানে কল্পনা লাগিছে দেই এখন মই মাৰি দিছো নাহাকে টোপোলা দিছে নাহাকে টোপোলা গ্ৰহণ কৰিছে মই ভিডিঅ'হে কৈছো বিয়নীক একাষৰীয়া কৰিলে দেখো একদম পাৰফেক্ট এয়া দুইগৰাকী ফটো চোৱাত পুৰা ব্যস্ত হৈ আছে কি চাই আছে ধুনীয়া লাগিছে আৰু আমালে নিয়া ফটো ফুলখিনি যিখিনি যোৰহাটলৈ ভৰাই দিয়া হৈছে এইখিনি হৈছে আৰু মোৰ নেইল পলিচ নাই চব কি ফটো আছে বুলি অঁ ব'লক ব'লক বহি লওকগৈ এয়া এজোপা তাৰপিছত ভৰাই থোৱা হৈছে আৰু এইজোপা মই দেখুৱাই আছোঁ কোনজোপা হয় চাব ৰ'ব এইজোপা দেখিছেনে এই য়েল্ল' কালাৰজোপা এইজোপাই হৈছে যিজোপা এতিয়া ভৰাই চাওঁ উলিয়াইছোঁ মাস্ক চাস্ক পিন্ধি এতিয়া আমি গন্তব্য স্থানলৈ যাব ওলাইছোঁ আৰু সোমামগৈ ডাঙৰবাৰ ঘৰত গতিকে আপোনালোককো দেখুৱাম আৰু ফুল চুল লৈ আছে অকণমান মই দেখুৱাম ৰ'ব ক'ত লৈছা নাই একো নাই এটা কাম কৰা এইটো ৰাখি দিয়া এইটো ৰাখি দিয়া থাকিব তাত গৈ যদি ফুলটো মৰিবলৈ হয় আৰু মই কান্দি থাকিব লাগিব কিবা নাই মাটিখিনিহে গ'ল লগত যাবলৈ লৈছোঁ যোৰহাট আৰু তাৰ আগত আমি ফটো উঠিব লৈছোঁ গতিকে আপোনালোকক ফটো কপিও দেখুৱাই লওঁ গোটেই মানুহখিনি ৰৈ লৈছে ফটো কপি উঠি লওঁ দেই মায়ে মোক চুমাখন নুতুলিলি নুতুলিলো আগতে খাই দে ৰ'ব মা হাইলাইট খিনি দেখুৱাই দিওঁ আৰু আমি যাওঁ এতিয়া নহ'লে ব'লা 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 কল্পনা খিৰ উঠক মোৰ সৈতে একেহে গতি দেউতা যাওঁ দেই
হিচাপে দি দিছো সিহঁতকো